দ্বিঘাত সমীকৰণ দশম শ্ৰেণী সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাই আজি আৰম্ভ কৰিবলৈ লৈছো 4.2 ৰ 2 নম্বৰ প্ৰশ্নটো। প্ৰশ্নটো তোমালোকৰ আছে যে তোমালোকৰ যেটো উদাহৰণ এক দিয়া আছে তাত দুটা সমীকৰণ আছে আৰু সেই সমীকৰণ দুটা আমি সমাধান কৰিব লাগে। এতিয়া আহা প্ৰথম সমীকৰণটো চোৱা উদাহৰণ একত তোমালোকে চাই লবা। সমীকৰণটো আছে যে x² - 45x + 324 = 0 এটো আমি সমাধান কৰিব লাগে। গতিকে এটো যদি সমাধান কৰছবা x² এটো থাকিব দিয়া আৰু ইফালে তো মাইনাস চিহ্ন আছে এখিলেকে লিখি লবা। এতিয়া আমাৰ কাম হল এইখিনি যেটো সংখ্যা আছে আৰু ইয়াৰ আগত একো নাই মানে এক এটা আছে পূৰণ কৰিলে কিমান হ'ব এই সংখ্যাটোৱে হ'ব মানে 324। এটা 324 টো আমি উৎপাদকত ভাঙিব লাগিব। তেছ লাষ্টত 4 আছে গতিকে সৰু সংখ্যাৰ পৰা আৰম্ভ কৰা 4ও কৰিব পাৰে একো কথা নাই বাৰ যাব কিন্তু 2 পৰা আৰম্ভ কৰাচোন 2 এ 2 কৰিলে কিমান হ'ব 2 গুণ 2 ইয়াত এক এটা থাকিব 12 হলে 2 6 গুণ 12 আকৌ এটো 2 2 4 আকৌ লাষ্টত 2 আছে 2 বাৰ যাব গতিকে এটো কৰিলে কিমান হ'ব 2 8 গুণ 16 আৰু 2 গুণ 2 81 আছে 2 বাৰ না যায় আমি 3 এ কৰিম 3 এ কৰিলে কেবাৰ যাব 27 বাৰ যাব আকৌ এটো 3 এ কৰিলে 9 বাৰ আকৌ 9 কৰিলে 3 3 বা 3 3 গুণ 9 এতিয়া সো ইয়াত আমি এনেকে সংখ্যা কেইটামান পালো। এতিয়া চাব লাগিব এই সংখ্যা কেইটাৰ পৰা আমি দুটা সংখ্যা এনেকুৱাকে উলিয়াব লাগিব আৰু উলিয়াইছা লাষ্টত এটো আগত প্লাস চিন আছে গতিকে সেই সংখ্যা কেইটা আমি যোগ কৰি পাব লাগিব কিমান ইয়াত 45। এতিয়া ভালদৰে চোৱাচোন এইটা পূৰণ কৰা 2 2 গুণ 4 আকৌ 3 3 গুণ 9 আমি দুটা টাকে কৰি লৈছো বা 3 3 গুণ 9 এতিয়া এটো যদি কৰো 4 9 গুণ 36 এটা সংখ্যা যদি 36 ল আৰু এটা সংখ্যা যদি 9 ল 36 ৰ লগত 9 যোগ কৰিলে আমি 45 পাম আকৌ 36 ৰ লগত 9 টো পূৰণ কৰিলে 3 টো 4 এ আমি পাম গতিকে এটো আমি 45 টো এনেদৰে লিখিব পাৰো যে 36 + 9 গতিকে আগৰ মাইনাস চিহ্নটো আছে এটো হ'ব 36 + 9 আৰু ইফালে তোমালোকৰ x আছে এটো থাকিব দিয়া আৰু এটো কিমান আছে প্লাস 3 to 4 = 0 হ'ব। এতিয়া চোৱা আমি এটো মাইনাস বা এটো আমি ব্ৰেকেটটো খুলি দিব লাগে এটো মাইনাসে প্লাসে মাইনাসে হ'ব 36 ৰ লগত x পূৰণ কৰিলে 36x আকৌ মাইনাসে প্লাসে এটো কিমান হ'ব মাইনাস 9 লগত x পূৰণ কৰিলে মাইনাস আৰু ইফালে চোৱা কিমান আছে প্লাস 3 to 4 = 0 হ'ব। এখিনি কাকত কৰি লবা বাৰু। এতিয়া চোৱা দুইটাৰ পৰা আমি এনেদৰে আছে আমি দুটাৰ পৰা আমি কমন লম তে কমন হলে চোৱা ইয়াতো x² আছে ইয়াত x আছে গতিকে x বা কমন আহিব x টা কমন আহিলে কিমান হ'ব x মাইনাস আছে আৰু এটো 36 টো নামি আহিব আৰু মাইনাস আছে গতিকে মাইনাস টো দিবাই এটো 9 আছে এটো কিন্তু 9 এবাৰ যাব গতিকে এটো 9 টো আছে x টো ইয়াত নাই গতিকে এটো x ইয়াত নাই গতিকে এই 9 টো আগতে আহিলে গতিকে এটো x টো থাকিবই আৰু এটো সো কি হ'ব মাইনাসে প্লাসে s ইনটু মাইনাস হ'ব আৰু 9 যদি এটো ঘৰণ কৰা তেনেহলে এটো 36 বাৰ যাবই কাফালেনে কৈছাবা আৰু ইফালে কিমান আছে ইকুৱেল টু 0। এতিয়া সো দুইটা ব্ৰেকেটৰ ভিতৰ একে আছে গতিকে আমি এটা লিখো x - 36 আৰু বাকি থাকিল কি চোৱা x আৰু -9 ইকুৱেল টু 0 হ'ব। এতিয়া এটা আমি যদি সমাধান কৰো তেনেহলে x - 36 ইকুৱেল টু 0 হ'ব পাৰে বা এফালে আছে কিমান চোৱা x - 9 ইকুৱেল টু 0 হ'ব পাৰে গতিকে ইয়াৰ পৰা চোৱা x ৰ মানটো উলিয়ালে কিমান হ'ব মাইনাস আছে ইফালে প্লাস 36 হ'ব পাৰে বা এটো x ইকুৱেল টু মাইনাস ইফালে প্লাস 9 গতিকে ইয়াৰ নিৰ্ণয় মূল্যটা কিমান হ'ব লিখি দিবা এটাকে নিৰ্ণয় মূল্যটা কিমান হ'ব 36 আৰু ইটো কিমান আছে 9 গতিকে ইয়াত চোৱা তোমালোকৰ দুটা আছিল এটো এক নম্বৰ প্ৰশ্ন হয় তোমালোকৰ দুটা আছে আৰু ইটো কৰিবা কৰিলে দেখাবা আৰু যদি নোৱাৰা কমেন্ট কৰি জনাবা মই কৰি দিম।